নমস্কার, আপোনালোকে চাই আছে দি ক্রস কারেন্ট স্টুডিওত মই ঋতুমণি চেতিয়া। বিশ্বত্ৰা সন্ত্ৰাসবাদী সংগঠন আইসিসৰ টার্গেটত এইবার বিজেপিৰ শীর্ষ নেতা আত্মঘাতী বোমাৰে আক্রমণৰ পৰিকল্পনা আইসিসৰ। রাশিয়াত গ্রেপ্তার হওয়া আইসিসৰ আত্মঘাতী বোমাৰুৱে দিছে এই বিস্ফোৰক স্বীকাৰোক্তি, তাৰ পাছতে সৃষ্টি হৈছে তীব্র চাঞ্চল্যৰ। জনাইছো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰটো। বিশ্বত্ৰা সন্ত্ৰাসবাদী সংগঠন আইসিসৰ টার্গেটত বিজেপিৰ শীৰ্ষ নেতা আত্মঘাতী বোমাৰে আক্ৰমণৰ পৰিকল্পনা আইসিসৰ। ৰাছিয়াত গ্ৰেপ্তাৰ হোৱা আইসিসৰ আত্মঘাতী বোমাৰুৱে দিছে এই বিস্ফোৰক স্বীকাৰোক্তি, বিজেপিৰ শীৰ্ষ নেতাক আক্ৰমণ কৰাৰ পৰিকল্পনা কৰিছিল আইসিসে। বিস্ফোৰক স্বীকাৰোক্তি, গ্ৰেপ্তাৰ হোৱা আইসিসৰ সদস্যৰ। ৰাছিয়াৰ নিৰাপত্তা সংস্থাই সোমবাৰে ঘোষণা কৰিছে এই কথা। ৰাছিয়াৰ ফেডাৰেল ছিকিউৰিটি ছাৰ্ভিছে গ্ৰেপ্তাৰ কৰে আইসিসৰ সদস্যজনক। এই মুহূৰ্তত জনাইছো গুৰুত্বপূৰ্ণ খবৰটো। আত্মঘাতী বোমাৰে আক্ৰমণৰ পৰিকল্পনা কৰিছিল আইসিসে, আৰু ৰাছিয়াত গ্ৰেপ্তাৰ হোৱা আইসিসৰ আত্মঘাতী বোমাৰুৱে দিছে এই বিস্ফোৰক স্বীকাৰোক্তি, তাৰ পাছতেই দেখিবলৈ পোৱা গৈছে বিজেপিৰ নেতাসকলৰ মাজ বিজেপিৰ নেতাসকল শংকিত হৈ পৰিছে, তীব্ৰ চাঞ্চল্যই বিৰাজ কৰিছে। আচলতে কাৰ ষড়যন্ত্ৰত এই ঘটনা সংঘটিত হৈছে তাকে লৈ বিভিন্নজনৰ মাজত প্ৰশ্ন উত্থাপন হৈছে, কিয়নো এইবাৰ বিশ্বত্ৰা সন্ত্ৰাসবাদী সংগঠন আইসিসৰ টাৰ্গেটত আছে বিজেপিৰ শীৰ্ষ নেতা। বিজেপিৰ শীৰ্ষ নেতাক আক্ৰমণ কৰাৰ পৰিকল্পনা কৰিছিল আইসিসে, কিন্তু কোন এইজন বিজেপিৰ নেতা সেই কথা কিন্তু উল্লেখ কৰা হোৱা নাই। তাৰ পাছতেই কোন এইজন বিজেপিৰ নেতা তাকে লৈ বিভিন্নজনৰ মাজত এতিয়া দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে, শংকিত হৈ পৰিছে বিজেপিৰ নেতাসকল। আৰু কাৰোবাৰ ষড়যন্ত্ৰত কৰা হৈছে নেকি এই কাণ্ড, তাকে লৈ এটা তীব্ৰ চাঞ্চল্যই বিৰাজ কৰিছে, কিয়নো বিশ্বত্ৰা সন্ত্ৰাসবাদী সংগঠন আইসিসৰ টাৰ্গেটত এইবাৰ বিজেপিৰ শীৰ্ষ নেতা আত্মঘাতী বোমাৰে আক্ৰমণৰ পৰিকল্পনা কৰিছিল আইসিসে, আৰু ৰাছিয়াত গ্ৰেপ্তাৰ হোৱা আইসিসৰ আত্মঘাতী বোমাৰুৱে এই বিস্ফোৰক স্বীকাৰোক্তি দিছে, তাৰ পাছতেই দেখিবলৈ পোৱা গৈছে তীব্ৰ চাঞ্চল্যই বিৰাজ কৰিছে ভাৰতৰ ৰাজনীতিত। বিজেপিৰ শীৰ্ষ নেতাক আক্ৰমণ কৰাৰ পৰিকল্পনা কৰিছিল আইসিসে, বিস্ফোৰক স্বীকাৰোক্তি, গ্ৰেপ্তাৰ হোৱা আইসিসৰ সদস্যৰ। ৰাছিয়াৰ নিৰাপত্তা সংস্থাই সোমবাৰে ঘোষণা কৰিছে এই কথা, আৰু ৰাছিয়াৰ ফেডাৰেল ছিকিউৰিটি ছাৰ্ভিছে গ্ৰেপ্তাৰ কৰিছিল আইসিসৰ সদস্যজনক। তাৰ পাছতেই স্বীকাৰোক্তি প্ৰদান কৰিছে যে বিজেপিৰ শীৰ্ষ নেতাক টাৰ্গেটত ৰাখিছে আইসিসে।